এইটো দাই ন কৈ থাকিবা কিবি এয়া ধান ভৰাই আছো ৰ'দত দিছিলে ধান এতিয়া আৰু অকণমান ধানখিনি আৰু এতিয়া থ'ব লাগিব আৰু ভাতেৰি অঁ মা দামচোন নাই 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 দামছে মই দাঙিব নোৱাৰিম মই দাঙিব নোৱাৰোঁ কোন যাব এতিয়া উঠবা কোন যাব এতিয়া উঠবা ঐ বাইদেউ ধানটো থৈ লৈ যা ফটোতে আছো এইটো খালী কৰি হ'ব নাই না এয়া ধান ভৰাই আছে ভঁৰালত এইটো লৈ যোৱা আহিব ধৰে কৰি ভাত খাম এই মুৰ্গী দুটা ধৰি কিনে লৈ লৈছো না এই দুটা হা এই মুৰ্গী পোৱালি দুটা লৈ লওঁ এই দুটা এই মুন লগা হোৱা ধৰি কিনে লৈ লওঁ ঐ পাতে নিচোন মই ডাকবা নোৱাৰোঁ এইটো ল না জলদি মই ডাকবা নোৱাৰোঁ নহয় চব জানো কৰবা নাজানা একো বাকী নাই খেতি কৰিব জানো গম পাইছা নাই নকৰোঁহে ৰুইহে পা নাই কিন্তু জানি কৰোঁ চব পাৰোঁ কি ভাবছা চব পাৰি এইফালে লওক গৰু লৈ আগে থোৱা পাৰিলে কথা নাছিলে ন নহ'লে নিয়ম দিব নহয় মই জানো খাব দিয়া আজিকালি মিঠা খোৱা বাদ দিছোঁ চাহ তাহ নাখাওঁ কাৰণ কিয় চুগাৰৰ পৰা ভয় কৰোঁ এতিয়া মোৰ চব বেমাৰে আছে এতিয়া চুগাৰ পালে মই আৰু বেছি দিন বাচি নাথাকিম বোলে মৰিব সোনকালে সেইকাৰণে চাহ বনাই সুধা পানী আৰু চাহপাত মোৰ লগত চাহ খালে এনেকৈ খাব লাগিব এতিয়া সুধা পানী গৰম পানী চাহপাত দি এই চাহ বাই এবাকো দিলে লওক কষ্টটো কৰিব লাগিব খাব লাগিলে কষ্ট কৰিব লাগিব কষ্ট কৰিব লাগিব গম পাইছা খাব লাগিলে কষ্ট কৰিব লাগিব চব কৰিব লাগিব জলদি এই বল বই যাব